মোক ন্যায় লাগে, তাৰ কাৰণে মই এই ভিডিঅ'টো আপলোড কৰিলোঁ। যোৱা 17 জুন তাৰিখে মই ৰঙিয়া পলিক্লিনিকত মোৰ ডেলিভাৰীৰ বাবে মই এডমিট হৈছিলোঁ। মোক মই ভৰ্তি হোৱাৰ লগে লগে ডক্টৰ অৰুণাভ বৰাই মোক লেবাৰ ৰুমলৈ লৈ যায়। লেবাৰ ৰুমত নি মোক নানান ধৰণৰ, মইতো চিজাৰিং মহিলা, মোৰ 4 বছৰীয়া এজনী ছোৱালীও আছে, মই চিজাৰিং কৰিব আৰু মোক নৰ্মেল পুচিং কৰিবলৈ চেষ্টা কৰে। আৰু অৰুণাভ বৰাৰ লগত আছিল ডক্টৰ পংকজ কলিতা আৰু আপোনাৰ বেদশ্ৰী কলিতা। তাৰপিছত মোক লেবাৰ ৰুমত মোক বহুত ধৰণৰ গালি গালাজ পাৰে বিভিন্ন ভাষাৰে, যিটো মই ইয়াত প্ৰকাশ কৰিব নোৱাৰিম, কাৰণ মোৰ তাৰপিছত মোৰ গুপ্তাংগত কেঁচিৰে কোবায়। তাৰপিছত মোৰ এটা ল'ৰা সন্তান জন্ম পায়। ল'ৰা সন্তানটো জন্ম পোৱাৰ পিছত ওলোটাই দিয়ে, ওলোটাই দিয়াৰ পিছত বাচ্চাটোৱে কান্দি উঠে, সেই সন্তানটো মই নিজেই দেখিছোঁ। তাৰপিছত মোৰ হাজবেণ্ডে মোৰ লেবাৰ ৰুমৰ ফ্ৰণ্টত ৰখি আছিলে। নাৰ্ছ এজনীয়ে গৈ কয় যে আপোনাৰ ল'ৰা জন্ম হৈছে, আপুনি টাৱাল কিনি আনক। যেতিয়া মোৰ হাজবেণ্ড টাৱাল কিনিব আনিব গ'ল, মই ভিতৰত চেঞ্চলেছ হৈ গ'লোঁ। চেঞ্চলেছ হৈ যোৱাৰ পিছত মোৰ হাজবেণ্ডে যেতিয়া উভতি আহি টাৱালকেইখন অৰুণাভ বৰাক দিব বিচাৰিলে, অৰুণাভ বৰাই ধমকি দি ক'লে যে তোৰ বাচ্চা 15 দিন আগতে পেটতে পচি মৰি আছে, এতিয়া তোৰ মাইকীও মৰিব, তই দুবটল তেজ জলদি যোগাৰ কৰ, নহ'লে জি এম চিত লৈ যা, ইয়াতে আমি বচাব নোৱাৰিম। তেতিয়া মোৰ হাজবেণ্ডে মোৰ ওচৰৰ মানুহ কিছুমানে কৈ থৈ দিছিলে, যদি ব্লাডৰ প্ৰয়োজন হয়, লকডাউন চলি আছে, আমিয়ে দিম, তহঁতে কিনি ল'ব নালাগে। তেতিয়া মোৰ হাজবেণ্ডে সেই মানুহবোৰক কণ্টেক্ট কৰিলে। যেতিয়া কণ্টেক্ট কৰিলে, মানুহবিলাক 5 মানুহ তাত উপস্থিত হ'ল। 5 মানুহ উপস্থিত হোৱাৰ পিছত ডক্টৰ পংকজ কলিতা আৰু অৰুণাভ বৰাই সিহঁতৰ ব্লাড নলয়, সিহঁতৰ পৰা কিনি ল'ব লাগে, নানান ধৰণৰ কিবা কথা ক'লে আৰু। তেতিয়া মোৰ হাজবেণ্ডে উপায় নাপায় মোক বচোৱাৰ কাৰণে সিহঁতৰ পৰা 5,000 টকাত এবটল ব্লাড কিনি ল'লে। তাৰপিছত মোক একবটল ব্লাড মোৰ ফালৰ মানুহৰ পৰা দিবলৈ ৰিকুৱেষ্ট কৰা হ'ল। তাৰপিছত মোৰ এবটল তেজ মোৰ ফালৰ মানুহে দিলে মোক। তাৰপিছত মোক সন্তানটো দেখুৱালে। পিছত যেতিয়া হাল্লা কৰিলে মানুহে, তেতিয়া লেবাৰ ৰুমৰ চিলিঙৰ ওপৰৰ পৰা কাৰ্টুনৰ ভিতৰৰ পৰা বাচ্চা এটা দেখুৱালে, যিটো বাচ্চা হাত ভৰি চব ঠিকে আছে, মাথাটো ফাটি আপোনাৰ গলি গৈছে, পচি গৈছে যিটো বাচ্চা। কিন্তু অলপ আগততো মই তাৰ মাত শুনিছোঁ, আৰু মই মাক এটা, মই আগতেও বাচ্চা সন্তান জন্ম দিছোঁ, মোৰ পেটত বাচ্চাটোৱে লাঠি মাৰিছে নে গুৰিয়াইছে মই কি গম নাপাম নেকি? মই এনে মোৰ বাচ্চাটো কি ভালে আছে? আগদিনালৈ যি মোক পেটত গুৰিয়াই আছে, সেই বাচ্চাটো হঠাতে কি হ'ল? আৰু মই কণ্টিনিউ 14 জুনৰ পৰা আপোনাৰ 17 জুনলৈ মই চিভিলত দেখুৱাই আছোঁ। চিভিলত গোটেইকেইটা ডক্টৰেও, মোৰ প্ৰেছক্ৰিপশ্যন আছে মোৰ লগত, তেতিয়া ডক্টৰে কৈছিল বাচ্চা ঠিকেই আছে কিন্তু ব্লাড কম আছে, ব্লাডৰ কাৰণে জি এম চিহে ৰেফাৰ কৰিছিল মোক। তাৰপিছত মই জি এম চিত ৰেফাৰ কৰাৰ পিছত মোৰ বিষৰ কাৰণে মই পলিক্লিনিকত এডমিট হ'ব লগা হ'ল। তাৰপিছত মোক যিটো সন্তান দিলে একেবাৰে মৃত, তেনেকৈ থাকিলোঁ। মই 2 দিন মই তাত মেডিকেলত এডমিট থাকিলোঁ। মেডিকেলত এডমিট থকাৰ পিছত 19 তাৰিখে মোৰ হাজবেণ্ডে মানে কি ঘৰত আহিছিলে। মোৰ মা মোৰ লগতে আছিলে তেতিয়া, ভিডিঅ' ফুটেজ চালে নিশ্চয় পলিক্লিনিকে দেখাব পাৰিব। মোৰ মা মোৰ লগত আছিল, মোৰ হাজবেণ্ড ঘৰত আহিছিল, যিহেতু ওচৰতে ঘৰ, গা পা ধোৱা কথা আছে, ঘৰত আহিছিল। ঘৰত অহাৰ পিছত সন্ধিয়া হৈছিল, সন্ধিয়া ৰঙিয়া পলিক্লিনিকে পুলিচ পঠাই দিয়ে মোৰ ঘৰত। মোক পুলিচ পঠাই দি মোৰ শাহুমা, মোৰ দেউৰ আৰু মোৰ হাজবেণ্ডক বিভিন্ন ধমকি দিয়ে, আনকি মোৰ হাজবেণ্ডক 2 লাঠিও মাৰে পুলিচে। তাৰপিছত পলিক্লিনিকত লৈ যায় গাড়ীত উঠাই নি মোক পলিক্লিনিকৰ দুৱাৰমুখত নমাই থৈ যায়। পলিক্লিনিকৰ দুৱাৰমুখত যেতিয়া নমাই থৈ গ'ল, তেতিয়া ডক্টৰ পংকজ কলিতাই মোৰ শাহুমাক এটা কেবিনত ভৰাই থয়। কেবিনত ভৰাই লৈ দাবী ধমকি দি কয় যে আপোনাৰ পেচেণ্টটো ইয়াৰ পৰা লৈ যাওক, আপোনাৰ পইচা পিছত পে'মেণ্ট কৰিব, আমাৰ চিজাৰিং কেছৰ কাৰণে বহুত পেচেণ্ট আহি আছে, আমাক ছিট লাগে। তেতিয়া মোৰ শাহুমাই ক'লে, মই কাইলৈ আপোনালোকেতো ৰিলিজ দিয়া নাই মোৰ পেচেণ্টক, মই কাইলৈ লৈ যাম পইচা পে' কৰি। কৈছে নালাগে, আপোনাৰ ওচৰৰে মানুহ, আপুনি পইচাটো পিছত দিয়ক, আপুনি এগ্ৰিমেণ্টত চহী কৰি দি আপোনাৰ পেচেণ্টটো আপুনি লৈ যাওক। তেতিয়া মোৰ শাহুমাই চহী কৰি মোক লৈ আহিলে, কিন্তু মোক হাজবেণ্ডেহে এডমিট কৰিছিল। মোৰ শাহুমাৰ লগত এগ্ৰিমেণ্ট কিহৰ পংকজ কলিতাৰ, সেইটো কথা মই জানিব বিচাৰোঁ। তাৰপিছত মই যেতিয়া ঘৰত আহিলোঁ, 25 তাৰিখে মই সম্পূৰ্ণৰূপে সুস্থ হ'লোঁ। সম্পূৰ্ণ মানে অলপ সুস্থ হ'লোঁ, মোৰ অলপ
মানে সেন্সলেসটো আহিল আৰু। অহাৰ পিছত মই নিজকে নিজে প্ৰশ্ন কৰিলোঁ যে মোৰতো বাচ্চাটো ঠিকেই আছিল, মোৰ বাচ্চাটো মই মাতো শুনিছোঁ, হঠাৎ কি হ'ল? মই নিজকে নিজে প্ৰশ্ন কৰি মোৰ হাজবেণ্ড আৰু শাহুমাক ক'লোঁ যে মই আজি পলিক্লিনিকত যাম, ডক্টৰ অৰুণা বৰাক লগ কৰিম, মোৰ বাচ্চাটো কি হ'ল মই সেই কুৱেশ্যনটো কৰিম। তাৰপিছত মই গ'লোঁ, যোৱাৰ পিছত মানে কি হ'ল, ৰিচিপশ্যনৰ ল'ৰাবিলাক ক'লোঁ যে মোৰ নথি পত্ৰবিলাক যিবিলাক মোৰ প্ৰেচক্ৰিপশ্যন আছিলে, টেষ্টৰ ৰিপৰ্টবিলাক আছিলে, সেইবিলাক মোক দিয়া নাছিলে। তাৰপিছত মই টেষ্টৰ ৰিপৰ্টবিলাক বিচাৰিলোঁ, বিচৰাৰ পিছত মানে সিহঁতে মোক দিব বিচৰা নাই। নিদিওঁতে মই ক'লোঁ যে মোক জেৰক্স হ'লেও লাগিব, মোৰ বহুত ডাঙৰ কাম আছে। তেতিয়া মোক জেৰক্স কৰি মোৰ প্ৰেচক্ৰিপশ্যন আৰু মোৰ ৰিপৰ্টবিলাক দিলে। অৰিজিনেল এতিয়াও সিহঁতৰ তাত আছে, এতিয়ালৈ মোক দিয়া নাই। তাৰপিছত মই সেই ফটো ষ্টেটখিনি লৈ বহি থাকিলোঁ। মই সত্ৰ জুনত যে অৰুণাভ বৰাৰ তাত প্ৰেচক্ৰিপশ্যন এখন লৈ যিটো পইচা ভিজিট কৰিহে আমি প্ৰেচক্ৰিপশ্যন ল'ব লাগে এজন ৰোগীয়ে, সেই প্ৰেচক্ৰিপশ্যনখন মই লৈ এডমিট হোৱা সেই প্ৰেচক্ৰিপশ্যনখন মোক নিদিয়ে। মই তেতিয়া মই ক'লোঁ যে অৰুণাভ বৰাৰ প্ৰেচক্ৰিপশ্যনখন মোক লাগিব, কাৰণ সেইখন মোৰ কাৰণে বহুত দৰকাৰী। তাৰপিছত মোক সেই প্ৰেচক্ৰিপশ্যনখনো জেৰক্স কৰি দিলে। কিন্তু এটা ভাবিবলগীয়া কথা যে যিজন ডক্টৰ পলিক্লিনিকৰ ডক্টৰ হয় বহুত জনা বুজা ডক্টৰ, 2020ক 2030 লিখিছে আপোনাৰ প্ৰেচক্ৰিপশ্যনত। এতিয়া 2020 চলি আছে নে 2030 চলি আছে? নিশ্চয় কিবা ভয়তে কৰিছে, কিবা এটা ভুল কৰিছে তেখেতে, নহ'লে প্ৰেচক্ৰিপশ্যন মোৰ তাত এতিয়াও জেৰক্স কপি আছে, সেইটো মই দেখুৱাব পাৰোঁ। তাৰপিছত মই জেৰক্স কপিটো মই থৈ দিছোঁ এতিয়াও, সেইবিলাক লিখিছে। মই সেইবিলাক চাই মই ৰিচিপশ্যন ৰুমত বহি আছিলোঁ, তেতিয়া ওপৰৰ শ্ৰেণীৰ পৰা অৰুণাভ বৰা নামি আহিছে। নামি আহি মোক কৈছে হাতেৰে টিকলাই টিকলাই এনেকুৱাকৈ মোৰ মুখৰ আগত কৈছে যে তোক পলিক্লিনিকত কোনে সোমাব দিছে, ওলাই এতিয়া ইয়াৰ পৰা, নহ'লে চৰিয়াই দিম, মোক তেনেকৈ কৈছে। কওঁতে মোৰো খং উঠি গ'ল, মোৰ মাথাটো এনেই নষ্ট আছিল, বহুত দুখত আছিলোঁ। মইহে গম পাইছোঁ মই মাক এটা হৈ সন্তান এটা হেৰুৱাই কিমান কষ্ট পাইছোঁ, কিমান দুখ পাইছোঁ। তাৰপিছত অৰুণাভ বৰাকো মই খেদি গ'লোঁ, চেণ্ডেলো মই খেদি গ'লোঁ। কিন্তু মই দুটা চেৰি মই অতিক্ৰম কৰিব নোৱাৰিলোঁ, ওপৰত উঠিব নোৱাৰিলোঁ, কাৰণ তেতিয়া মই গম পাইছোঁ মোৰ বাচ্চাটো নিশ্চয় সিহঁতে কিবা কৰিছে। তাৰপিছত মই নিউজক গোটেই নিউজ বাহিৰত ওলাই আহি হাজবেণ্ড বাহিৰতে ৰখি আছিল, ভিতৰত সোমোৱা নাছিল মোৰ লগত। সেইটো ভিডিঅ' ফুটেজত নিশ্চয় আছে, মই অকলে গৈছিলোঁ। তাৰপিছত মই বাহিৰত ওলাই আহি মই কথাখিনি হাজবেণ্ডক ক'লোঁ। হাজবেণ্ডে গোটেই ৰঙীয়া প্ৰেছ ক্লাবৰ নিউজবিলাকক মই কণ্টেক্ট কৰিলোঁ, গোটেইখিনিয়ে মোক ক'লে যে আমি ৰাতিপুৱাই নিউজটো দি দিম, এজন প্ৰসূতি মহিলাক কেনেকৈ ডক্টৰ এটা মাৰিব খেদি আহে, সেইটো নিউজ আমি কৰিম, আপোনাক কৰা অপমান আপুনি ন্যায় পাবই। তাৰপিছত মই গোটেই নিউজক কণ্টেক্ট কৰাৰ পিছত পিছদিনা মই গোটেই ৰিপৰ্টাৰবিলাকক ফোন কৰিলোঁ, কিন্তু ৰিপৰ্টাৰ এজনে মোক উত্তৰ দিলে যে যদি পংকজ কলিতাই মোক কেছ কৰে, এইটো যদি মই নিউজত দিওঁ, পংকজ কলিতাই যদি মোক কেছ কৰে, পলিক্লিনিকে যদি মোক কেছ কৰে, তেতিয়া মোৰ কি হ'ব? এটা ৰিপৰ্টাৰৰ মুখত সেইটো ভাষা, এতিয়াও ৰেকৰ্ডিং আছে মোৰ তাত, ৰঙীয়া প্ৰেছ ক্লাবৰ ৰিপৰ্টাৰ হয় এইটো, এতিয়াও মই গোটেইখিনি ৰেকৰ্ড কৰি থৈ দিয়া আছে, সেইটো এটা ৰিপৰ্টাৰৰ মুখৰ ভাষা হ'ব লাগে নেকি? ৰিপৰ্টাৰ এজনে এইটো গোটেই কথাখিনি ভুল চাই পেলাই তুলিব লাগে ন, আমাৰ দৰে সৰ্বসাধাৰণ ৰাইজক ৰিপৰ্টাৰ এটাই সহায় কৰিব লাগে। তাৰপিছত মই কি কৰিলোঁ, ৰাণাদাই মোক খুবেই হেল্প কৰিছিল ৰঙীয়া প্ৰেছ ক্লাবৰ, কিন্তু ৰাণাদাৰ কথামতে মই নিউজটো দিব নোৱাৰিলোঁ, বাকীকেইজন মোৰ পক্ষে নাছিল, কাৰণ পলিক্লিনিকৰ পক্ষে আছিল, কাৰণ সেইটো সিহঁতে জানিব, সিহঁতে পলিক্লিনিকক ভয় কৰিছিল, কিহৰ কাৰণে ভয় কৰিছিল সিহঁতে জানে। তাৰপিছত মই ৰঙীয়াক থানাত গ'লোঁ, থানাত যাওঁতে মোৰ কেছটো নল'লে, মই ডাইৰেক্ট এছ ডি পি কংকনজ্যোতি নাথক হোৱাটছএপত মোৰ কথাখিনি কৈ হোৱাটছএপত মোৰ এজাহাৰখন দিলোঁ। তেতিয়া কংকনজ্যোতি নাথ ছাৰে ক'লে যে তুমি এতিয়া থানাত যোৱা, যদি কেছ নলয় তুমি মোক ফোন কৰিবা। তেতিয়া মই থানাত গ'লোঁ, তেতিয়া ৰতন দাস যিজন বৰ্তমানৰ অ চি সেইজন সেইদিনা জইন কৰিছিলে, লগে লগে মোৰ কেছটো ৰেজিষ্টাৰ কৰি দিলে। তাৰ বাবে ৰতন দাস ছাৰলৈ মোৰ অশেষ ধন্যবাদ আছে। তাৰপিছত যিহেতু মই প্ৰসূতি মহিলা, মই ঘৰত সেই দিনটোত মই আৰাম কৰি থাকিব লাগে, ভাল খাদ্য খাব লাগে, কিন্তু মই দৌৰিয়ে আছিলোঁ মোৰ বাচ্চাৰ কাৰণে, কিন্তু মই ন্যায় পোৱা নাই। তাৰপিছত মই দৌৰিয়ে থাকিলোঁ কেছটো দাৰোগা হেমন্ত হালৈ ছাৰে ল'লে,
সদায় কয় যে আজি পলিক্লিনিকত নাই ডক্টর, ডক্টরে পলাই আছে, গুয়াহাটীত আছে, আমি তদন্ত করে আছো, তদন্ত করে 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 সদায় তদন্ত, সদায় তদন্ত, তদন্তর শেষ নহয়। তদন্ত করে করে মানে কি করিলে, দুমাহ পিছত মোক খবর দিলে যে আপনার কেসটু কোর্টত গৈছে, আপনার নামত সামান আইব, আপনি তেতিয়া কোর্টত হাজির, আপনি কম্প্রোমাইজ করে কেস করে সেইটা আপনার কথা মোক তেনেকৈ কলে। তারপর মই কি করিলো, ঘরতে থাকিলো। যোৱাকালির কথা, 21 তারিখ সোমবার, যোৱাকালি হঠাৎ মোর ফোন আহিল রঙিয়া থানার পৰা যে মই কল্পনা বাইদেউ হয়নে, মই কৈছো হয়, কৈছে মই থানার পৰা কৈছো আপনার নামত এটা কেস আছিলে, মই কৈছো কিহর কেস, কৈছে রঙিয়া পলিক্লিনিকে আপনার উপর ক্রস কেস দিছে, আপনি আইব লাগিব, সাইন এটা করিব লাগিব। মই তেতিয়া রঙিয়া থানালৈ গলো সন্ধিয়া, তেতিয়া মোক কেসটো দিছে উলুটা। মই প্রসূতি, যিদিনা মোর 7 দিন হয়েছে বাচ্চা মরা, মই দুটা ব্লাড লৈ মই জিয়াই আছো, যার খোজকাড়িব বল নাই, মই বলে অরুণাব বরা কোয়ার্টারত মারিব হেদিছো। তারপর মই বিল পেমেন্ট নকরিবলৈ এইবিলাক অভিনয় করেছো, সেইবিলাক কই মোক এটা কেস দিলে। আজি মাতিছে মোক, আজি মাতিছে, মই আজি যাম, মোক এজন জামিনদার লৈ যাব দিছে। মোর বাচ্চাটো কি করিলে সেইটো সিহতে মোক নজনালে, উলুটাই মহে জামিন লব লাগে। ঠিক আছে বাৰু, মই যাম, কিন্তু আপোনালোকৰ সহায় সহযোগিতা মই কামনা কৰিলোঁ, আৰু আপোনাৰ জঙিয়াবাসীৰ ৰাইজৰ সহায় সহযোগিতা মোক লাগিব। বিভিন্ন দল সংগঠন, মহিলা সংগঠন, লগতে ৰিপৰ্টাৰবিলাকৰো মোক সহায় লাগিব। মই তাৰে আপোনালোকৰ ওচৰত মই অনুৰোধ কৰিছোঁ, আৰু মোৰ এই লাইভ ভিডিঅ'টোত যোনে লাইক কৰি আছে, চাই আছে, তেওঁলোককো মই অশেষ ধন্যবাদ দিছোঁ, তেওঁলোকে যাতে মোক সহযোগ কৰাৰ বাবে মোর অশেষ ধন্যবাদ আছে। আপনাদের মোক সহায় করক, মোক ন্যায় লাগে, মই যাতে বাচ্চাটো ন্যায় পাও, মই মাতৃ হৃদয়খানে যাতে ন্যায় পায়, এইটাই মোর।